নমস্কাৰ মোৰ ঋতুস্মিতা সীমান্তত ক্ৰমাৎ আগ্ৰাসী হৈ উঠিছে চীন অৰুণাচল সীমান্তৰ পাছত এইবাৰ চীনে ভূটানৰ গাঁও স্থাপন কৰাৰ বাতৰি পোহৰলৈ আহিছে ইয়াকে লৈ অস্বস্তিত পৰিছে ভাৰত ভূটানত চীনৰ উপস্থিতিয়ে ভাৰতৰ প্ৰতি কি শংকা কঢ়িয়াই আনিছে সেয়া চাও আহক আজিৰ দেশদুনীয়াত বিশ্বৰ চৈধ্যখন দেশৰ লগত চীনৰ আন্তৰ্জাতিক সীমা সংলগ্ন হৈ আছে এই সীমান্তৰ দৈৰ্ঘ হ'ল বাইশ হাজাৰ চাৰিশ সাতাৱন্ন কিলোমিটাৰ ইয়াৰে বাৰখন দেশৰ লগত চীনৰ সকলো সীমা বিবাদ ইতিমধ্যে নিষ্পত্তি হৈছে বিবাদ চলি আছে কেৱল ভাৰত আৰু ভূটানৰ লগত সেয়ে চীনে এই দুখন দেশৰ সীমান্তত আগ্ৰাসন অব্যাহত ৰাখিছে বিগত সোতৰ নৱেম্বৰত ভূটানত চীনে চাৰিখনকৈ গাঁও নিৰ্মাণ কৰাৰ এক ছেটেলাইট ইমেজ পোহৰলৈ আহে ভাৰতৰ বাবে ই হৈ উঠিছে এক নতুন দুশ্চিন্তাৰ বিষয় কাৰণ ভূটানৰ যি স্থানত চীনৰ আগ্ৰাসনৰ ফটো প্ৰকাশ পাইছে সেই স্থান ডুকলামৰ লগত সংলগ্ন হৈ আছে দুহেজাৰ সোতৰ চনত ডুকলামতে ভাৰত আৰু চীনা সৈন্যৰ মাজত মুখামুখি সংঘাতৰ সৃষ্টি হৈছিল ইয়াৰ পাছত দুহেজাৰ বিশ চনত গালৱান ঘাটিত পুনৰ ভাৰত চীনৰ মাজত সংঘাতৰ সূত্ৰপাত হয় এই সংঘাতত প্ৰাণ হেৰুৱাই কেইবাগৰাকীও ভাৰতীয় সৈনিকে এনে সংঘাতময় পৰিৱেশত ভূটানে সদায় ভাৰত আৰু চীনৰ মাজত এক ৱাফাৰ জোন হিচাপে কাম কৰি আহিছে এতিয়া ভূটানত চীনে গতিবিধি আৰম্ভ কৰাৰ লগে লগে ভাৰতৰ নতুন দুচিন্তা আৰম্ভ হৈছে ভূটান আৰু চীনৰ মাজত আছে চাৰিশ সাতসত্তৰ কিলোমিটাৰ দৈৰ্ঘ্যৰ সীমা এই সীমা বিবাদ নিষ্পত্তিৰ বাবে চীন আৰু ভূটানৰ মাজত ঊনৈছশ চৌৰাশী চনৰ পৰাই আলোচনা অব্যাহত আছে অৱশেষত যোৱা চৈধ্য অক্টোবৰত দেশ দুখনৰ মাজত স্বাক্ষৰ হয় এখন বুজাবুজিৰ চুক্তি এই চুক্তি এতিয়াও কোনো এখন দেশে ৰাজহুৱা কৰা নাই কিন্তু চুক্তি স্বাক্ষৰ হোৱাৰ এমাহৰ ভিতৰতে পোহৰলৈ আহিল চীনে ভূটানৰ মাটিত গাঁও নিৰ্মাণৰ বাতৰি যদিহে ডুকলাম সীমান্তৱৰ্তী ভূটানৰ মাটি চীনে নিজৰ দখললৈ নিবলৈ সক্ষম হয় তেনেহ'লে ভাৰতৰ বাবে নিসন্দেহে ই হৈ পৰিব ভাবুকিৰ বিষয় ইয়াৰ পূৰ্বে চীনে নিজৰ সীমান্তক লৈ প্ৰণয়ন কৰিছে নতুন আইন যাক লেণ্ড বৰ্ডাৰ ল বুলি কোৱা হয় তেইছ অক্টোবৰত গৃহীত হোৱা এই আইনত চীনৰ বাইছ হাজাৰ কিলোমিটাৰ দৈক্ষৰ আন্তৰ্জাতিক সীমান্ত অঞ্চলৰ বিকাশৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে চীনৰ এনে পদক্ষেপক লৈ ভাৰত মুঠেও সাজু হৈ থকা নাছিল এই আইনক লৈ আপত্তি দৰ্শাই ভাৰতে আশা প্ৰকাশ কৰে যে এনে আইনৰ অজুহাত লৈ চীনে নিশ্চয় কোনো বিবাদিত কাম নকৰিব বিশ্লেষকসকলৰ মতে ভাৰতৰ ওপৰত চাপ সৃষ্টি কৰিবৰ বাবেই চীনে এনে আইন প্ৰণয়ন কৰিছে আটাইতকৈ ডাঙৰ কথাটো হল ভূটানৰ সহায়ত তেওঁলোকে ডুকলাম সীমান্তত যিকোনো মুহূৰ্ততে অঘটন সংঘটিত কৰিব পাৰে কেৱল সেয়াই নহয় ভূটানৰ মাটিৰে চীনা সৈন্য সহজতে চিলিগুৰি কৰিডৰলৈ অগ্ৰসৰ হ'ব পাৰে যাক চিকেন নেক বুলি জনা যায় আনহাতে চীনৰ সৈতে ভূটানে স্থাপন কৰা একপক্ষীয় বৈদেশিক সম্পৰ্কও ভাৰতৰ বাবে আন এক বিপদৰ সংকেত এনে পৰিস্থিতিত ভূটানৰ সৈতে ভাৰতৰ কূটনৈতিক সম্পৰ্ক শক্তিশালী কৰাৰ কোনো বিকল্প নাই যদিহে ভূটানে তেওঁলোকৰ দেশৰ মাটি চীনৰ গতিবিধিৰ বাবে মুকলি কৰি দিয়ে তেনেহ'লে এয়া ভাৰতৰ বাবে নিশ্চিত বিপদৰ কাৰণ হৈ পৰিব চাই থাকিব দ্য ক্ৰছকাৰেণ্ট